যিসকল মানুহৰ ঘৰত APDCL বিদ্যুৎ সংযোগ আছে সেইসকল মানুহে ভিডিঅ'টোত ক্লিক কৰিছে যদি অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি প্ৰথমৰ পৰা শেষলৈ চাই থাকিব কিয়নো APDCL ফালৰ পৰা জাৰি কৰা হৈছে এখন বিশেষ জাননী। আপুনি এজন সচেতন নাগৰিক হিচাপে এই জাননী জনাটো অত্যন্ত প্ৰয়োজনীয়, অন্যথা আপুনি পৰিব পাৰে বিপদত। এটা ক্লিকতে আপোনাৰ বেংক একাউণ্টৰ পৰা লাখ লাখ টকা শেষ হ'ব পাৰে। তো APDCL ফালৰ পৰা কি জাননী জাৰি কৰা হৈছে যদি জানিব বিচাৰে অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি প্ৰথমৰ পৰা শেষলৈ চাব আৰু মোৰ চেনেলত নতুন হ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি মোৰ লগত থাকিব আৰু ভিডিঅ'টো শ্বেয়াৰ কৰি আপোনালোকৰ বন্ধুবৰ্গকো চোৱাৰ কাৰণে সুযোগ প্ৰদান কৰিব। তো বলক ভিডিঅ'টো আৰম্ভ কৰি এই বিষয়ত আমি বিস্তাৰিত জানি লওঁ। তো আপোনালোকে মোবাইল স্ক্ৰীনত চাব পাৰিছে এনেকুৱা এখন আপডেট প্ৰদান কৰা হৈছে APDCL ফালৰ পৰা। তো ইয়াতে লিখা আছে ই এটা ফাণ্ড, এই ফাণ্ডত আপুনি নপৰিব। এইখন ফাণ্ডত যদি আপুনি পৰে তেন্তে আপোনাৰো হ'ব পাৰে বিপদ, আপোনাৰো পকেট হ'ব পাৰে খালী। তো এতিয়া আপোনালোকক মোবাইল স্ক্ৰীনত এখন SMS দেখুৱাই দিছোঁ। এনেকুৱা SMS যদি আপোনালোকৰ মোবাইলত আহিছে তেন্তে সাৱধান। তো SMS-ত কি লিখা আছে আপোনালোকক বিতংভাৱে জনাইছোঁ, অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি চাই থাকিব। ইয়াতে লিখা আছে ডিয়াৰ কাষ্টমাৰ, ইয়ৰ ইলেক্ট্ৰিচিটি পাৱাৰ উইল বি ডিছকানেক্টেড টুনাইট এট 9:30 PM ফ্ৰম ইলেক্ট্ৰিচিটি অফিচাৰ বিকাম ইয়ৰ প্ৰিভিয়াছ মান্থ বিল ৱাজ নট আপডেট, প্লিজ ইমিডিয়েটলি কণ্টেক্ট উইথ আৱাৰ ইলেক্ট্ৰিচিটি অফিচাৰ। লগতে ইয়াতে এখন ফোন নম্বৰো দি থ'ব, এইখন ফোন নম্বৰত ফোন কৰি যোগাযোগ কৰিবলৈ ক'ব। তো আপোনালোকৰ মোবাইলতে যদি এনেকুৱা এখন SMS আহিছে তেন্তে সাৱধান। এইখন SMS অহাৰ পিছত ফোন নম্বৰখনত কিন্তু ফোন নকৰিব, যদি ফোন কৰে তেন্তে পৰিব পাৰে বিপদত। তাৰপিছত APDCL ফালৰ পৰা কি কোৱা হৈছে আপোনালোকক পঢ়ি শুনাই দিছোঁ, অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি চাই থাকিব। তো ইয়াতে লিখা আছে আমাৰ সন্মানীয় উপভোক্তাসকলক জ্ঞাতাৰ্থে জনোৱা হ'ল যে কোনো দুষ্ট চক্ৰই আপোনাৰ পৰৱৰ্তী বিদ্যুৎ মাচুলৰ আপডেট কৰা হোৱা নাছিল, যাৰ ফলস্বৰূপে আজি ৰাতি বিদ্যুতৰ সংযোগ বিচ্ছিন্ন কৰা হ'ব। এনেকুৱা জাতীয় SMS প্ৰেৰণ কৰি আছে। অনুগ্ৰহ কৰি মন কৰিব যে তেনেধৰণৰ SMS সমূহ ভুৱা। APDCL কেতিয়াও এনেধৰণৰ SMS প্ৰেৰণ নকৰে। APDCL ফালৰ পৰা কিন্তু ইয়াতে স্পষ্টকৈ কোৱা হৈছে, মই যিখন SMS আপোনালোকক পঢ়ি শুনাই দিলোঁ, এনেকুৱা এখন SMS যদি আপোনালোকৰ মোবাইলত আহিছে তেন্তে এই SMS-খন কিন্তু APDCL ফালৰ পৰা পঠোৱা হোৱা নাই। কোনো দুষ্ট চক্ৰই হয়তো আপোনালোকৰ মোবাইলত এনেকুৱা এখন SMS পঠিয়াই আছে, গতিকে সাৱধান। তাৰপিছত আৰু কি লিখা আছে পঢ়ি শুনাই দিছোঁ। তাৰপিছত লিখা আছে APDCL আনুষ্ঠানিক SMS প্ৰেৰণ কৰা আইডিটো হৈছে DAPDCL। তো APDCL আনুষ্ঠানিক SMS প্ৰেৰণ কৰা আইডিটো হ'ল DAPDCL। তো এইখন আইডিৰ পৰা যদি SMS আহে তেন্তে আপোনালোকে ভাবিব ইয়া APDCL ফালৰ পৰা প্ৰদান কৰা হৈছে, আৰু যদি বেলেগ কোনো আইডিৰ পৰা SMS আহে তেন্তে ভাবিব এই SMS-খন কোনো দুষ্ট চক্ৰই পঠিয়াই আছে। তো কোনো দুষ্ট চক্ৰই এনেকুৱা ধৰণৰ SMS যদি আপোনালোকক প্ৰেৰণ কৰে তেন্তে 1912 ফোন নম্বৰ ফোন কৰি আপোনালোকে APDCL কৰ্তৃপক্ষক অভিযোগ প্ৰদান কৰক। তো আজি ইমানেই। ভিডিঅ'টো চাই কেনে পালে নিশ্চয় কমেণ্ট বক্সত কমেণ্ট কৰি জনাই দিব। লগতে মোৰ চেনেলত নতুন হ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি মোৰ লগত থাকিব। তো ধন্যবাদ।